¿Ma? ¿Oma? ¿Ma? কি হল নো মই বন্ধ হৈ জানৰ ঘৰৰ পৰা গৈ আহো যা তেনে হলে সোনকালে আহিবি কিয় মা কিবা কথা আছিল নেকি অঁ আছে কি কথা নো এতিয়া নক তই আগত ঘূৰি আছোন তাৰ পাছত কম ঠিক আছে হ'ব দে যা অ বন্ধু ৰ ৰ ৰ মই তোৰ ঘৰত যাম বুলি আহিছিলো হয় নেকি ময়ো তোৰ ঘৰতে যাম বুলি আহিছিলো অঁ দেচোন দে কি কথা কচোন হয় বন্ধু মই বিয়া পাতিব ওলাইছোঁ তাকেইতো খবৰ দিব আহিলোঁ অ' সেইটোহে কথা দে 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 ভালেই হৈছে পাতিব লাগে নহ'লে নো কিমান ভাইটি ভণ্টিহঁতৰ বিয়া খাই থাকিবি নহয় জানো ঠিকেই কৈছ আজিকালি কম বয়সতে যিহে ল'ৰা ছোৱালীবোৰ বিয়া হ'ব ধৰিছে নহয় যাৰ ফলত জনসংখ্যাৰ বৃদ্ধি হাৰ দিনক দিনে বাঢ়ি যাব ধৰিছে আৰু জনসংখ্যাৰ বৃদ্ধিৰ ফলত নিবনুৱা সমস্যাও বাঢ়িয়েই গৈ আছে মই মোৰ বিয়াৰ কথা ভবা নাই বাৰু এইটোৱে কথা আছিল নে অঁ এইটোৱে কথা আছিল গম পালোঁ যেতিয়া এতিয়া যাওঁ দে ঠিক আছে তয়ো যা ময়ো যাওঁ অনিল ইমানবাৰ কোৱাৰ পাছতো তুমি একেবোৰ কামক কি কিয় কৰি থাকা কি কৰিলো মই কি কৰিলো মানে মই তোমাক কোৱা নাছিলো খং ৰাগ মাৰপিট এইবোৰ নকৰিব বুলি তথাপিও কিয় কৰা লাগিব লগা পৰিস্থিতি হৈ পেলাই লাগো এনেই কাৰো লগত নালাগো নহয় খং ৰাগ মাৰপিট কৰিলে একো লাভ নহয় কেৱল ধ্বংসহে হয় সেই কথা তুমি জানানে নাই মই এইবোৰ জানিবলৈ চেষ্টা নকৰোঁ সেইটোৱে তোমাৰ ভুল আৰু শুনাচোন তুমি বোলে মই নেদেখাকৈ চিগাৰেটটো খোৱা অঁ মই আগৰ পৰাই খাওঁ চোৱা অনিল মই তোমাক বাৰে বাৰে কৈ আছোঁ মই বেয়া পোৱা কামবোৰ তুমি এৰি দিয়া নোৱাৰো এৰিব তুমি এনেকুৱা বুলি জানিলে আমাৰ ঘৰখনে তোমাৰ লগত বিয়া নিদিব তুমি বুজিবলৈ চেষ্টা নকৰা কিয় মই সকলো বুজিছোঁ মুঠতে মই মোৰ মতেই থাকিম কিয় তুমি নুবুজা কাৰণ তোমাৰ মতে যদি মই সলনি হ'ব লাগে তেনেহ'লে তুমি যিজন অনিলক ভাল পোৱা সেইজন অনিল মই হৈ নাথাকিমগৈ অইন বেলেগ অনিল হৈ যামগৈ তাৰ মানে অ' সেইকাৰণে তুমি সলনি নোহোৱা অঁ নহওঁ ঠিক আছে এই কাৰণটোৱে হয়তো এদিন আমাৰ ভালপোৱাৰ ধ্বংসৰ কাৰণ হ'ব কিয় মাতিছিলে পাই কিবা বিশেষ কথা আছিল নেকি বুলিহে সুধিলোঁ চিঠি তোমাক দেখোন মই লগ কৰিয়ে থাকোঁ কিয় এইখন দিব লাগে হ'ব দিয়া পঢ়িম আৰু শুনা এই চিঠিখনত মৰম ভালপোৱা সকলো সোমাই আছে ই তোমাক সদায় মৰম বেয়া কাগজ আছিল মা জ্বলাই দিলোঁ বেয়া কাগজ যদি ছাইডতহে জ্বলাব লাগিছিল ইয়াত কিয় জ্বলালি এইখিনি চাফা কৰি ছাইডত পেলাই দিবি হ'ব মা তাই যিহেতু বেলেগৰ লগত বিয়া হৈ গ'ল গতিকে তাই দিয়া চিঠিবোৰ মই ৰাখি থোৱাটো কোনো দৰকাৰ নাই জ্বলাই দিলোঁ ভালেই কৰিলোঁ অঁ কি কথা ক'ম বুলি কৈছিলিনো কচোন তইতো জানই মই দিনক দিনে কাম বন কৰিব নোৱাৰা হৈ আহিছোঁ সেইকাৰণে মোৰ কিবা এটা হোৱাৰ আগত
তারমানে তুই মোর বিয়ার কথা কবলে বিচারিস? হ তাকে কব বিচারিস। তোর যদি কোনোবা ভাল পোয়া আছে ক, আর যদি নাই তাকো কই দে। ভাল পোয়া নাই? না, মোর কোনো ভাল পোয়া নাই। তেনে হলে মই পছন্দ করা ছোৱালী যদি তোক আনি দিও, তই কিবা আপত্তি করবি নেকি? মোর কোনো আপত্তি নাই মা, তুই যা ভাল দেখ তাকেই করলেই হল। হব দে, নহলে মই আজিয়ে ছোৱালী চাবলৈ যাম। আজি সূর্যজনী অহা কথা আছে, কিয় বা এতিয়ালৈকে অহা নাই? কিবা বিশেষ কথা থকা বুলিও কৈছে, কি বা কথা হব? আহিলে গম পাম দে। বাবা, অ বাবা, চাই ফেলে আসুন। কি হল মা? মই যাব ওলালো। দেউতা যেহেতু বাহিরত থাকে, কথাটো দেউতাকো জনোৱা হলে ভাল আছিল নেকি মা? আগতে ছোৱালীজনী চাই ঠিক কৰি লওঁ, তাৰপিছত দেউতাৰ লগত আলোচনা কৰিম দে। ঠিক আছে তেনেহলে মা। আৰু শুন, মই ঘূৰি নহলৈকে তই ক'তো নাযাবি, ঘৰতে থাকিবি। হ'ব, তই এতিয়া যা। মই সদায় ময়ে হৈ থাকিম। মোৰ বিয়াৰ কথা ওলাইছে, কিন্তু তোমাৰ এই স্বভাৱৰ কাৰণে মই ঘৰত একো ক'ব নোৱাৰা হৈছো। সেইবোৰ কৰিলে যে সকলো ল'ৰা বেয়া হয়, সেইটো তুমি ভুল বুজিছা। হ'ব দিয়া, আৰু একো ক'ব নালাগে। যি দেখিছো বেলেগৰ লগতে বিয়া হোৱাটো সঁচা। ঠিক আছে, তুমি যদি বেলেগৰ লগত বিয়া হ'ব পাৰা তেনেহ'লে ময়ো পাৰিম। কিন্তু এটা কথা, তুমি যেতিয়ালৈ বেলেগৰ লগত বিয়া নোহোৱা তেতিয়ালৈকে মই তোমাৰ আশাত থাকিম। পানী খাব নেকি? নাখাওঁ দিয়া, মই আকৌ উভতি যাব লাগিব নহয়, সেইকাৰণে কথাটো আৰম্ভই কৰোঁ। কওকচোন কি কথা আইজনী? তুমি যদি একো আপত্তি নকৰা তেনেহলে মই তোমাক আমাৰ ঘৰ বোৱাৰী কৰিব বিচাৰোঁ। খুইদেউ, আপুনি এইবোৰ কি কৈছে? যদি তুমি মোৰ কথা ৰাখা তেনেহ'লে মই বৰ সুখী হ'ম। আপুনিতো জানেই মোৰ সকলো কথা, তথাপিও আপুনি মোক পছন্দ কৰিছে যেতিয়া মোৰ কোনো আপত্তি নাই। শুনি বৰ ভাল পালোঁ, মইতো মানি নলবা বুলিয়েই ভাবিছিলোঁ। এনেকৈ অকলশৰে বয়স খাই থাকিলে কত মানুহৰ কত কথা, আপুনি কৈছে যেতিয়া মই বিয়া হ'ম দিয়ক। ঠিক আছে তেনেহ'লে, মই দেউতাকৰ লগত কথাখিনি আলোচনা কৰি ভাল দিন বাৰ এটা চাই তোমাক লৈ যাম। এতিয়া মই গৈ থাকোঁ। আপুনি চাহ তাহ খোৱা নহ'লে? একো নহয়, এতিয়া নাখাওঁ দিয়া। তোমাক যেতিয়া বোৱাৰী কৰি লৈ যাম তেতিয়া মই চাহ ভাত সকলোবোৰ খাম। এতিয়া গৈ থাকোঁ দে। হ'ব, যাওক দিয়ক। বোৱাৰী, অঁ বোৱাৰী। অ' মা, তুমি আমাৰ ঘৰৰ বোৱাৰী হ'লা যেতিয়া মই তোমাক কিছু কথা কৈ দিম। কওকচোন মা। মই যিহেতু বুঢ়ী হৈ আহিলোঁ, ঘৰখনৰ চোৱা চিতা দায়িত্ব সকলোবোৰ তোমাৰ হাতত গতালোঁ। মানুহ দুনুহ আহিলে সকলোকে সন্মান কৰিবি, তেতিয়া তোমাক সকলোৱে ভাল পাব, মৰম চেনে কৰিব। হ'ব মা, কৰিম। আৰু এটা কথা, অনিলৰ খংটো বৰ বেছি কিন্তু মনটো ভাল। কেতিয়াবা সৰু সুৰা কাজিয়া হ'লেও ধৰি নাথাকিবি, মিলিজুলি চলিবি। মা, আপুনি একো চিন্তা নকৰিব, মই সকলোবোৰ পৰিস্থিতি ভালদৰে সমাধান কৰি যাম।